শেরওয়ানি আৰু শাড়ী আৰু গহনা আপুনি ভাড়াত পাব বিয়াৰ অনুষ্ঠানৰ বাবদ। এয়া অসমীয়া গহনা আপোনালোকে দেখিছে, কাপোৰৰ পিছত আমি অসমীয়া গহনা দেখুৱাইছোঁ। এয়া আচলতে ভাড়াত পাব, এইবোৰ এই দামী গহনাসমূহ আচলতে। এইটো কি হয়? এইটো গহনা অসমীয়া গলপতা বুলি কয়, যিটো নেকৰ লগত পৰা লাগি থাকিব, ভাড়াত পোৱা যায়। আপুনি একেবাৰে ছেট কিনিব নোৱাৰিলেও আপোনালোকে ভাড়াত পাব, এইবোৰ ভাড়াত পাব। আৰু আৰু কি কি আছে ভাড়াত পোৱা সামগ্ৰী মই দেখুৱাই আছোঁ আপোনালোকক, কাপোৰ বা গহনা, অন্যান্য গহনা পাব, যিকোনো গহনা পাব লগত। হয়, ব্ৰোচ পিন বুলি কয়, যিটো মানে ব্ৰাইডবোৰে মাৰে স্পেচিয়েলি, জাপি টাইপৰ। আৰু এইটো মুঠিখাৰু, আপোনালোকে মুঠিখাৰুটো এপাটো পিন্ধিব পাৰে, দুপাটো পিন্ধিব পাৰে, এইটো কইনা ভাড়াটো পোৱা যায়। হয়, ভাড়াটো এটা পোৱা যায়। হয়, আমি খালি এইটো জনাম যে ভাড়াত পায় নে নাপায়, সেইটো এটা বস্তু দেখাম, যিটো মাংটিকা বুলি কয়, কপালি এসামিজ গহনা ভাড়াত পাব আপোনালোকে যদি নতুন কিনিব নোৱাৰে। মুছলিম ৱেডিং হয়, মুছলিম ৱেডিঙৰ কাৰণে এইটো যিটো আমি এইটো স্পেচিয়েলি মূৰত পিন্ধাব কাৰণে লাগে, সেইটো ইয়াত পোৱা যাব। মানে জোতা দিয়াৰ এটা চিষ্টেম আমি এতিয়া নমাই আনি দেখুৱাই আছোঁ, বিয়াত যে জোতা দিয়ে, জোতা জোতা যদি আপুনি দিয়ে তেতিয়াহ'লে ইয়াত ইয়াত দিব পাৰিব জোতা। বিয়াত প্ৰয়োজন হয় আচলতে এইবোৰ, এয়া শাড়ী, বানাৰসী শাড়ী বা বিভিন্ন ধৰণৰ শাড়ী প্ৰয়োজন হয়, জনগোষ্ঠী অনুযায়ী শাড়ী বেলেগ বেলেগ। কিন্তু শ্বেৰৱানীটো সকলোৰে কাৰণে কমন, এই শ্বেৰৱানী এয়া কমন, কিন্তু এইবোৰ কিন্তু নতুন বহুত দাম। বিয়াত যেতিয়া আপুনি কিনিব নতুন বহুত দাম, শ্বেৰৱানী আৰু শাড়ী কিনিবলৈ গৈয়ে আচলতে গোটেই টকাই নাই হয়, নাইকিয়া হৈ যায়, আৰু যদি গহনা লয় সেইটোত আৰু যায়। গতিকে আৰু অন্যান্য সামগ্ৰী বহুত প্ৰয়োজন হয়, বিয়া এটা অনুষ্ঠান যেতিয়া আৰম্ভ কৰিব বহুত টকা, কিন্তু এইবোৰ যেতিয়া আপুনি ভাড়াত পাব তেতিয়া কেনেকুৱা লাগিব মনটো। আপুনি নিশ্চয় আচৰিত হৈছে আজি যদি কি কৈ আছে, এইবোৰ শ্বেৰৱানী আৰু শাড়ী, বেনাৰসী শাড়ী ভাড়াত পায় নেকি? হয় পায়, আৰু ক'ত পায় সেয়াও দেখুৱাম। এইবোৰ সামগ্ৰী কোন দোকান হয়, মই ক'ত আছোঁ আৰু ক'ত এই ব্যতিক্ৰমী উপস্থাপন মই দি আছোঁ আপোনালোকৰ সন্মুখত যে ভাড়াত পায় সেয়া জানিব পাৰিব। ভিডিঅ'টো আপোনালোকে শেষলৈকে চাওক, য'ত শ্বেৰৱানী আৰু শাড়ী আৰু গহনা আপুনি ভাড়াত পাব বিয়াৰ অনুষ্ঠানৰ বাবদ। আজি আপোনালোকৰ সন্মুখত ছেকেণ্ড হেণ্ড গাড়ী বা ছেকেণ্ড হেণ্ড অন্যান্য সামগ্ৰী উপস্থাপন নহয়, নতুন সামগ্ৰী দেখুৱাম, কিন্তু কিছু ব্যতিক্ৰম, যিবোৰ সামগ্ৰী আচলতে প্ৰয়োজন হয় সকলোৰে জীৱনত, এবাৰ হ'লেও প্ৰয়োজন হয় সকলোৰে জীৱনত, এবাৰ হ'লেও প্ৰয়োজন হয়, কিন্তু যেতিয়া প্ৰয়োজন হয় তেতিয়া কিন্তু আমি হাবাথুৰি খাওঁ, সময়মতে বিচাৰি নাপাওঁ। গতিকে মই আছোঁ শোণিতপুৰ জিলাৰ ঢেকীয়াজুলিত, ঢেকীয়াজুলিত এখন দোকান আছে, ব্যতিক্ৰমী দোকান, য'ত আপোনালোকৰ জীৱনত এবাৰ হ'লেও প্ৰয়োজন হোৱা সেই সামগ্ৰীসমূহ পাব। নমস্কাৰ, মই আজিজুৰ ৰহমান, আপোনালোকে চাই আছে খবৰ ইত্যাদি, যাতে আপোনালোকে বিচাৰি হাবাথুৰি খাব নালাগে, সকলোৰে জীৱনত এবাৰ হ'লেও প্ৰয়োজন হোৱা সেই সামগ্ৰীসমূহ যাতে আপোনালোকে সহজতে লাভ কৰিব পাৰে, তাৰ বাবে আজিৰ উপস্থাপন। মই আছোঁ ঢেকীয়াজুলি শ্বহীদ পাৰ্ক ৰোড, এইটো মই কেমেৰা যদি এইফালে ঘূৰাই দিওঁ, শ্বহীদ পাৰ্ক ৰোড আপোনালোকে দেখি আছে, আৰু ডেইলী বজাৰ, ডেইলী বজাৰ এইখন গলি দি আপুনি যদি সোমাই যায় তেতিয়াহ'লে আপোনালোকে সেই দোকানত যাব পাৰিব। কিন্তু এয়া চাওক, এইখন গলিৰ কাষতে এইখন চিৰি আছে, চাওক এই চিৰি দি আপুনি উঠি গ'লে তাৰপিছত সেই দোকান আপোনালোকে দেখি পাব। প্ৰথমে মই এড্ৰেছ ধুনীয়াকৈ দি লৈছোঁ যাতে আপোনালোকে বিচাৰি হাবাথুৰি খাব নালাগে। তাৰ উপৰি মই ডিছপ্লেত নাম্বাৰ দি দিছোঁ, এই নাম্বাৰৰ সৈতেও যোগাযোগ কৰি আপোনালোকে পাব। এয়া চোলা ঘৰ বেনাৰ চাইছে আপোনালোকে, এইখনেই মূল দোকান হ'ব য'ত চোলা ঘৰৰ বেনাৰ, এয়া চোলা ঘৰ বেনাৰ আমি পাই গৈছোঁ। আচলতে আজি প্ৰথমবাৰৰ কাৰণে মুকলি হৈছে এই দোকান, আৰু সকলোৰে জীৱনত এবাৰকৈ প্ৰয়োজন হোৱা সামগ্ৰীসমূহ আচলতে পাব, সকলোৰে ঘৰত প্ৰয়োজন হয়, নোহোৱা নহয়, এনে এখন ঘৰ নাই য'ত এইবোৰ সামগ্ৰী হিন্দু বা মুছলিম উভয় পক্ষে আচলতে ব্যৱহাৰ কৰে। হওক, মই গৈ আছোঁ আপোনালোকক, এয়া নতুন দোকান আছে, এয়া সম্পূৰ্ণ ডেকোৰেশ্যন কৰিছে ফুলে, এয়া চাওক ফুলেৰে ধুনীয়াকৈ মানে সজু সজাই থৈ দিছে আপোনালোকে দেখিছে। গতিকে মই কৈছোঁ যে সকলোৰে জীৱনত এবাৰ হ'লেও প্ৰয়োজন হয় এয়া দোকান। প্ৰথমে সামগ্ৰীসমূহ দেখুৱাইছোঁ, আপোনালোকে সামগ্ৰীসমূহ দেখিয়ে আচলতে নিশ্চয় অনুমান কৰিব পাৰিছে সকলোৰে জীৱনত আচলতে প্ৰয়োজন হয়। অৰ্থাৎ মই বিয়াৰ কথা ক'ব বিচাৰি আছোঁ, যদি আপুনি মানে সকলোৰে ঘৰততো বিয়া অনুষ্ঠান হৈ থাকে, বিয়াত আচলতে এইবোৰ খুব প্ৰয়োজন হয়। যেতিয়া আচলতে বিয়া আপুনি পাতিব যাব তেতিয়া হাবাথুৰি খাব লাগে বিচাৰি পেলাই, যে ক'ত পাম, কোন দোকানত পাম, আৰু সকলো সামগ্ৰী একেবাৰে নাপাবও পাৰে, কিন্তু এইখন দোকানত বিয়াৰ বাবে হিন্দু বা মুছলিম
দুই পক্ষরে বিয়ার বাবে যিমানখিনি সামগ্রী প্রয়োজন সকল ইয়াত আছে গতিকে এনেকা নহয় যে এটা সামগ্রী পাব আর আন এটা নাপাব তেনেকা নয় সকল আইটেম আছে টোটাল সেট আপনাদের যেনেকে বিচারে তেনেকে আছে বিভিন্ন জনগোষ্ঠীর বিয়াত বিভিন্ন ধরনের আসলে সামগ্রী প্রয়োজন জনগোষ্ঠী অনুযায়ী আসলে ইয়াত সামগ্রী আছে গতিকে মই দাদাক পরিচয় করে দিম ছত্রাধিকারী দাদা হয় আপনার শুভ নাম জানাবো মোর নাম মধুসূদন পাল আর আপনার ইয়াতে বিভিন্ন জনগোষ্ঠীর হিন্দু বা মুসলিম বিভিন্ন জনগোষ্ঠীর মানে বিয়ার বাবদ যিমানখিনি আইটেম প্রয়োজন সকল আছে এভরিথিং আমার ইয়াত আছে ইয়ার যে বিয়ার যে ড্রাই ফুডর এই বস্তু আজি মুকলি করেছো দোকান আজি আজি ফার্স্ট টাইম মুকলি করেছো আর মানে বিস্তারিত জানার কারণে মোর ভন্টি আছে ভন্টির লগত অল্প কথা পাতিব লাগে ঠিক আছে ভন্টির লগত তুমি অল্প ডিসকাস করলা মানে কি এটা বিয়াত তো আসলে বাজেট বহুত থাকে হ্যাঁ আপনার ইয়াত দোকানের পরা সামগ্রী নিলে তেওঁলোকৰ উচিত বাজেটত নিব পাৰি একদম একদম বেছি টকাটো ভৰিব একদম একদম চিপ রেটত এভরিথিং পাবো হ্যাঁ মানে এনে আপনি কই দিব পাৰিব নেকি আপনার ধারণা কি কি পায় ইয়াতে তো ফার্স্ট টাইম আমি দুটা আইটেম রাখিছো ফার্স্ট টাইম হল এটা হল যেটু বিয়ার জোরণের কারণে যেটু তত্ত্ব দিয়ে এইটু আইটেম আর ব্রাইডেল মুকুট আর ব্রাইডেল যেটু টোপর এটু দিয়ে আর মুসলিম মানুষের বিয়ার কারণে যেটু আমার এটু টোপর টুপি আছে এটু আছে আর মানে আর যিমান ব্যবহার হয় আর বিভিন্ন জনগোষ্ঠীর সকল ইয়াতে আছে ইয়াতে আছে আর বিস্তারিত তুমি ইয়াতে অল্প খুঁজি লওয়া ডিটেলস টু ইয়াতে আমি আনাগৰাকীৰ সহায় ল'ম নমস্কাৰ আৰু আজি এইটো এটা চোলা ঘৰ নামৰ এটা বহুত ধুনীয়া এটা প্ৰতিষ্ঠান আজি এটা অপেনিং হৈছে চ' মই বহুত থেংক ইউ জনাম তেখেতক যে আমাক ইয়াতে দুইজনীকে ইয়াত ইনভাইট কৰি আনিছে চ' ইয়াতে অলৰেডি দেখিব পাইছে যে পুৰা অলৰেডি অকল বেংগালী বুলি নহয় মুছলিম সকলো মানে ট্ৰেডিশ্যনেল বস্তু ইয়াত পোৱা যাব বিয়াৰ কাৰণে যেনেদৰে এইটো আপোনালোকে দেখিবলৈ পাব ইয়াত যিবোৰ থাকে আমি অসমীয়া জোৰোণ বুলি কওঁ যিটো সোণা কাপোৰ বুলি বেংগালীত কয় তাত ধৰক এইটো গিফ্ট এণ্ড অল পেক কৰিবৰ কাৰণে এইটো ধুনীয়া এটা মানে ধুনীয়াকৈ বনাই দিয়া হৈছে ইয়াত ডিজাইন কৰি দিয়া হৈছে ইভেন ইয়াতো আছে আৰু ধুনীয়া ধুনীয়া গিফ্ট গিফ্ট এণ্ড অল পেক কৰিব পাৰি আৰু যিটো এইটো এটা বহুত খাছ বস্তু হয় বেংগালীৰ কাৰণে য'ত আমাৰ সিন্দুৰ ৰাখে য'ত সিন্দুৰ ৰাখে এইটো বহুত এটা খাছ বস্তু হয় চ' এইটো বহুত ইম্পৰ্টেণ্ট হয় ইভেন আৰু আছে ইয়াতে আৰু বহুত এইবোৰ গিফ্ট এণ্ড অল আছে ইয়াত যিবোৰ ইউজ হয় বিয়াত এইবোৰ বহুত ধুনীয়া হয় আৰু তলত আছে এইটো কুলা বুলি কয় যিটো গিফ্ট এণ্ড অল বুলি গিফ্ট বুলি ক'ব পাৰি গিফ্টছ দিব পাৰি যিটো তলতো আছে চব যিবোৰ দৰাক দৰাক বা গ্ৰুমক মানে এনেকৈ বিচনী ইয়া বিচনী এইবোৰ আচলতে দৰাক আচলতে বিচি বুলি বিচনী এতিয়া এইটো তেতিয়াৰ প্ৰথা যেতিয়া আচলতে ইলেক্ট্ৰিক বা বিদ্যুতৰ কোনো সংযোগ নাছিলে সেই সময়ত আচলতে এই প্ৰথাটো আছিলে গতিকে এতিয়াও আছে পৰম্পৰাটো থাকিবই গতিকে পৰম্পৰা বজাই ৰাখিছে আৰু এইখন দোকানত সকলো ধৰণৰ সামগ্ৰী পাব পাব এই তলত গোটেই গিফ্টছৰ বস্তুবোৰ আছে আৰু এয়া ওপৰতো যিবোৰ গিফ্টছ এইটো দৰা ঘৰৰ পৰা কইনা ঘৰলৈ মানে গিফ্টছ দিব পৰাকৈ হয় চ' এইফালেও আছে যেনেকৈ যিবোৰ আমাৰতো স্পেচিয়েলি বস্তু থাকে মাছ দিয়া বস্তুটো যিটো আমাৰ অসমীয়াটো জোৰোণত মাছ দিয়ে আৰু বেংগালীটো যিটো সোণা কাপোৰ বুলি কয় তাতেও মাছ দিয়ে মাছ মানে ইয়াতে দিব ইয়াতে মানে খাবলৈ দিব নেকি খাবলৈ নিদিয়ে ইয়াত মানে একচুৱেলি যেতিয়া গিফ্টটো কইনা ঘৰত দিব গ্ৰুমে গৈ পেলাই তেতিয়া মানে এইটো বস্তু ইউজ কৰিব পাৰি আৰু খোৱা হয় আৰু এটা ধুনীয়াকে মানে আজিকালি হাতত লৈ যোৱা আৰু হেৰি আছিলতো আগতে এটা মানে ধুনীয়াকে পেকিং কৰি ধুনীয়াকে লৈ যোৱাৰ আৰু চিষ্টেম আছে আৰু বৰালি দিয়ে ৰৌ দিয়ে ডাঙৰ ডাঙৰ মাছ দিয়ে আপুনি ইয়াত দিব পাৰিবা ইয়াতকৈ আৰু ডাঙৰ আছে ঠিক আছে আৰু এইটো কুলা ইয়াতে আচলতে কুলাটো মানে ব্যৱহাৰ হয় বা চাউল দিয়া হয় কইনা কুলাই মেইন বেংগালীবোৰৰ কাৰণে
কুলা মেইন আৰু ইয়াছা কুলা বিয়াৰ কাৰণে কুলা আৰু নতুন নতুন ডিজাইনৰ ইয়াত আপোনালোকে পাব বহুত ভেৰাইটি আছে ইফালে ইয়াত ড্রাই ফুডছ এণ্ড অল ইয়াত জিবৰ আমি ড্রাই ফুডছ দিব দিয়ে গ্ৰুমৰ পৰা ব্রাইডৰ তাত সো এনেকুৱা ইয়াতে ধুনিয়া ডিজাইনেবল আছে যত আমি মানে গিফট দিব পাৰি ড্রাই ফুডছ এণ্ড অল হ্যাঁ ড্রাই ফুডছ মিঠাই দিয়া হয় ড্রাই মিঠাই বিলাক দিয়া হয় তাত ইয়াৰ বহুত ধৰণৰ ভেৰাইটি আছে ওপৰটো আছে গুতে ইয়াত ব্ৰাইডৰ ঘৰৰ পৰা গ্ৰুমৰ ঘৰত যায় সেইটো এটা শ্বু ওপৰত আছে ওপৰত যিটো দেখাই দিলে ভাল হ'ব শ্বু জোতা মানে জোতা দিয়াৰ এটা চিষ্টেম আমি এতিয়া নমাই আনি দেখুৱাই আছো বিয়াত যে জোতা দিয়ে জোতা জোতা যদি আপুনি দিয়ে তেতিয়াহ'লে ইয়াত ইয়াত দিব পাৰিব জোতা অৰ্থাৎ পুৰণিকালত খৰম বুলি আচলতে প্ৰচলিত আছিলে সেইকাৰণে খৰমৰ ডিজাইনতে এতিয়াও আছে ইয়ে প্ৰমাণ কৰে যে আচলতে সচৰাচৰ বিয়াত খৰম দিয়া হয় কিন্তু সেই খৰমৰ ডিজাইনতে আৰ্শীত এতিয়াতো জোতা আৰু ইয়াতে ধুনীয়াকৈ নতুন জোতা আপুনি কিনি দৰাৰ ঘৰত দিব পাৰে ন ছোৱালীৰ ঘৰৰ পৰা ইয়াৰ কইনা ঘৰৰ কাৰণে আচলতে কইনা ঘৰ বা দৰাৰ ঘৰ সকলোৱে ইয়াতে পাব পেক কৰি পেলাই আৰু ধুনীয়াকৈ বস্তুটো দিব পাৰি আচ্ছা চুৰি কৰি লৈ নাযায় ঠিক আছে আৰু নেক্সট জোতাটো চুৰি হয় বিয়াত ইয়াতো ড্ৰাই ফ্ৰুটছ আৰু বহুত আছে যিবোৰ আমি মিঠাই চিঠাই দিব পাৰোঁ ইয়াতে এইটো মানে অলপ বেলেগ ষ্টাইলৰ হয় যিটো ইয়াতে এনেকুৱা চাৰিকোণীয়া শ্বেপত পোৱা যায় মানে ধুনীয়াকৈ দিব পাৰি আৰু ইয়াত ড্ৰাই ফ্ৰুটৰ কাৰণে ধৰক ইয়াতে আপুনি বিভিন্ন ধৰণৰ আইটেম ভৰালে ৰসগোল্লা ভৰালে ড্ৰাই ফ্ৰুট যিটো আছে কালাকান ভৰালে এনেকৈ ভৰাই ভৰাই আপুনি মানে চাৰি পাঁচ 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 আচলতে পাঁচবিধ দিব পাৰিব ইয়াতে ঠিক আছে নেক্সট আৰু নেক্সট হৈছে ইয়াত যিবোৰ আমাৰ মুছলিম ৱেডিং হয় মুছলিম ৱেডিঙৰ কাৰণে এইটো যিটো আমি এইটো স্পেচিয়েলি মূৰত পিন্ধাবৰ কাৰণে লাগে সেইটো ইয়াত পোৱা যাব বিভিন্ন ডিজাইনৰ আছে নে হয় হয় এইটো আৰু এটা আছে ইয়াত এভেইলেবল বহুত ধৰণৰ ডিজাইন ইয়াত এভেইলেবল চ' মানে হিন্দু মুছলিম বুলি কথা নাই সকলোৱে ব্যৱহাৰ কৰিব পাৰে বিয়াত আচলতে তেওঁলোকৰ প্ৰয়োজনীয় সামগ্ৰী ইয়াৰ পৰা নিব পাৰে কইনা বা দৰা দুই পক্ষই ঠিক আছে নেক্সট আৰু আৰু কি কি আছে আপোনাৰ ইয়াতে এইটো কি হয় ইয়াতে পাণ তামোল দিয়াৰ নেকি নহয় ইয়াতে মানে আপোনালোকে মানে ধুনীয়াকৈ কাপোৰ চাপোৰ ইয়াতে পেকিং কৰি মানে কইনাটোক দিব পাৰে যেনেকৈ চোনা কাপোৰ বুলিও কয় আমাৰ জোৰোণ বুলিও কয় তেহেঁতি ইয়াতে মানে ধুনীয়াকৈ কাপোৰ পেকিং কৰিও ইয়াতে দিব পাৰে বিভিন্ন ডিজাইনৰো আছে ঠিক আছে নেক্সট আৰু আছে সব মানে গিফট আইটেমে আছে হয় এবিলাকত পেকিং কৰিব পৰা যায় মানে শাড়ী বা পাইজামা মানে বিভিন্ন ৰকমৰ ইয়াতে ড্ৰেছটো ধুনীয়াকৈ পেকিং কৰিলে তেতিয়া পেকিং কৰি দিয়াৰ পিছত ধুনীয়াকৈ দিলে মানে ভাল লগা হয় সেইটোৱে ইয়াতে এতিয়া আমি গিফট আইটেম এৰিম যিহেতু গিফট আইটেম আপোনালোকে দেখিছে মই ক্লজত দেখুৱাইছোঁ এয়া সকলো গিফট আইটেম হয় আপোনাৰ নিজৰ নিজৰ পচন্দ অনুযায়ী সৰু ডাঙৰ চাইজ বিভিন্ন ধৰণৰ কালাৰ চাইজ সমূহ আপোনালোকে নিব পাৰিব এতিয়া আমি কি কয় এইবোৰত আহিম এইবোৰ এটা এটাকৈ নাম জনাব কিয় যিহেতু নামটো মই নাজানো বা মোৰ বিয়াত ব্যৱহাৰো হোৱা নাই এইটো বেংগলীবিলাকৰ মুকুট হয় এইটো বেক চাইডে মানে লগোৱা হয় মানে এইটো মুকুটটো ধুনীয়া লাগিছে মানে এইটো কইনাৰ হয় ন হয় এইটো কইনাৰ হয় এইটো আপোনালোকে বিভিন্ন ডিজাইনৰ পাই যাব বেক চাইডে লগোৱা আৰু বিভিন্ন ডিজাইনৰ আছে হয় এইটো আছে এটা ডাঙৰ সৰু মুকুট আছে হয় ডাঙৰো আছে সৰু আছে এইটো মানে ডাঙৰ মানে এইটো বেক চাইডে লগাই কেনে মানে তে কইনা বুলা আৰু এইটো ফ্ৰন্ট চাইডে এইটো ফ্ৰন্ট চাইডে ফ্ৰন্ট চাইডৰ মুকুট ফ্ৰন্ট চাইডে সৰু ধুনিয়া আছে গতিকে এইটো চাক আপোনালোকে ফ্ৰন্ট চাইডে কিমান ধুনিয়া আপোনালোকে এইটো ধুনিয়া ডিজাইনৰ বনোৱা আছে ইয়াৰ পৰা নিব পাৰিব এইবোৰ আচলতে বিয়াত যদি যেতিয়া বিয়াৰ ডেট হয় চমু চাপি আহে যেতিয়া বিয়াৰ আচলতে কাইলৈ বিয়া আজি আপুনি বজাৰ কৰিব দোকান বিচাৰি নাপাব গতিকে এতিয়া আৰু দোকান বিচাৰি থাকিব নালাগে বিভিন্ন ৰকমৰ বস্তু ডিজাইন আপোনালোকে ইয়াতে এভেইলেবল পাব ইয়াতে আহি খালি আহি কেনে আপোনালোকে ক'লে ইয়াতে এভেইলেবল মই ডিছপ্লেত নাম্বাৰ দিছোঁ প্লাছ ইউটিউবত যদি চাই আছে ডিছক্ৰিপশ্যনতো নাম্বাৰ দিয়া আছে তাতো আপোনালোকে পাব আৰু ইয়াৰ টুপি হয় গ্ৰুমৰ কাৰণে ইয়াতে টুইনিং হয় এইটো যিটো এটা গ্ৰুমৰ আৰু এটা ব্ৰাইডৰ হয় যিটো আমি ইউজ কৰোঁ বেংগালী ৱেডিংবিলাকত দুইটাই কইনাৰো আছে ইয়াতে দৰাৰো আছে ইয়াতে মুকুটটো এইটো ফ্ৰণ্ট চাইডৰ হয় কইনাৰ যোনটো মুকুটটো থাকে এইটো দৰাৰ দৰাৰ হয় আচ্ছা এয়া দৰা কইনাৰ মুকুট আপোনালোকে ইয়াৰ আমি টুপি বুলি কওঁ এয়া টুপি এই টুপি ধুনীয়াকৈ বনোৱা হৈ আছে এইবোৰৰ এতিয়া মানে প্ৰাইচ আপোনালোকে খুব কম বাজেটত ইয়াত আপোনালোকে
নিব পাৰিব ইয়াত পাব কাৰণ বস্তুটো পাতল ইমান একো নাই কিন্তু বিয়াৰ বাবেটো ডিজাইনটো কৰা হৈছে যেতিয়া অলপ খৰচ হৈছে ওদিকে হেই উপযুক্ত হেৰিয়ে আপোনাক ৰাখিব প্ৰাইছে ৰাখিব হয় এটা সব বস্তু এভেলেবল পাব আপোনালকে যদি দৰাৰ মূৰ অলপ ডাঙৰ আছে নাই ওপৰত নিব পাৰে আপুনি ডাঙৰো আছে সৰু আছে তাৰ পিছত আমাৰ ইয়াত দুটা হেৰি আছে যিটো হালদিত আমি ইউজ কৰো স্পেশালি মেহেন্দিটো ইউজ কৰিব পৰা যায় হালদিত ইউজ কৰিব পৰা এবোৰ আসলে মানে বিচাৰি পোৱা নাযায় যদিও আপোনাৰ অঞ্চলত আছে মই আকৌ কৈছো মোৰ উপস্থাপন এই কাৰণে যদি আপোনাৰ অঞ্চলত আছে হয়তো আপুনি নাজানে কিন্তু সেইকাৰণে শোণিতপুৰ জিলাৰ ঢেকীয়াজুলিত আছে যিসকলে আচলতে এই ভিডিঅ' চাই আছে তেওঁলোকে যাতে কষ্টত বা হাবাথুৰি যাতে খাব নালাগে সেইকাৰণে মই দেখুৱাই আছোঁ গতিকে নিতখণ্ডেহে আপোনাৰ অঞ্চলটো থাকিব পাৰে যদি আপুনি বিচাৰে বা খবৰ লয় কিন্তু আপুনি এয়া জানি ৰাখক যে ইয়াতো আছে তেনেকুৱা ইয়াত আৰু বহুত ডিজাইনৰ আছে ইয়াতে হালদিত সব হালদিৰ এইবোৰ যিবোৰ আমি হালদিত স্পেচিয়েলি ইউজ কৰোঁ আজিকালিতো এইটো এটা ট্ৰেণ্ডিং হৈ গৈছে যিটো চবে ইউজ কৰে প্ৰায় আজি আজিকালি মানে এইটো ফেশ্বন হৈ গৈছে মানে ইউজ কৰিলে ভালো লাগে কইনাসকলক আৰু গহনা আছে ন হয় গহনা আছে বিভিন্ন ধৰণৰ গহনা ইয়াতে যে অকল মানে কিনিবই পাৰি তেনেকুৱা কথা নাই ইয়াৰ পৰা মানে আপুনি ভাড়াটো লৈ যাব পাৰে বস্তু ৰেণ্টত যিবোৰ স্পেচিয়েলি এনেকুৱা ধৰণৰ ছেটছবোৰ এইবোৰ ছেটছবোৰ যিবোৰ ভাড়াত ৰেণ্টত আপুনি লৈ যাব পাৰে ধৰক এতিয়া কইনা এজনী আপোনালোকে দেখিছে বিয়াত আচলতে প্ৰয়োজন হয় খুব আৰু বিয়াত যেতিয়া প্ৰয়োজন হ'ব কইনাৰ তেতিয়া আপুনি সম্পূৰ্ণ ছেট কিনিলে আচলতে পইচা বহুত লাগিব কিন্তু সম্পূৰ্ণ ছেট নহয় আপুনি যদি বিচাৰে যে এইখন দোকানৰ পৰা ভাড়াত নিব সামগ্ৰী এইবোৰ সামগ্ৰী আচলতে এয়া ডিঙিৰ আচলতে এইবোৰ সামগ্ৰীও আপুনি ভাড়াত নিব পাৰিব আৰু অন্যান্য মানে জুৱেলাৰী আপোনালোকে নিব পাৰিব এইটো ধুনীয়াকৈ ইয়াতে মুকুট বনোৱা হৈছে ডিজাইনটো খুব ধুনীয়া আৰু ইয়াতে কপালীও আছে আপোনালোকে পাব কপালীটো ভাড়াত নিব পাৰিব ভাড়াত ইয়াতে পাব আৰু এইটো কপালী ধুনীয়াকৈ যদি আপোনাৰ তাত পইচা নাই বা আপুনি বাজেট কম কিন্তু এয়া কপালী ইয়াক টোটেল কিনিব গ'লেতো অলপ পইচা লাগিব সকলো আপুনি জুৱেলাৰী যদি একেলগে লয় গহনা একেলগে লয় তেতিয়া অলপ পইচা লাগিব কিন্তু আপোনালোকে ভাড়াত যদি নিব বিচাৰে সেয়াও আচলতে সুবিধা ৰাখিছে আৰু এইটো কমৰ বান এইবিলাক সব ভাড়াত ন ভাড়াত নিব পাৰিব কিনিও নিব পাৰিব বা ভাড়াতো নিব পাৰিব ইয়াতে খুব কম প্ৰাইজতে ইয়াতে আপোনালোকে কিনি লৈ যাব পাৰিব ইয়াতে ধুনীয়া ধুনীয়া ডিজাইনৰ ইয়াতে এভেলেবেল হৈ আছে আপোনালোকে শীঘ্ৰে আহক ইয়াৰ পৰা কিনি কেনে আপোনালোকে লৈ যাব পাৰে আৰু এতিয়া যিহেতু বিয়াৰ ছিজন যিহেতু আপোনালোকে ইয়াতে আহক ধুনীয়া ধুনীয়া বস্তু পাব আৰু আছে কাপোৰ আছে আমি কাপোৰ দেখুৱাম এইবোৰ কাপোৰ আপোনালোকে দেখুৱাব এইটো কাপোৰ আচলতে কইনাৰ কাপোৰ ন এইটো কেতিয়া পিন্ধোৱা হয় এইটো যিটো মানে ৱেডিং হয় বেংগালী তেতিয়া আমাৰ এইটো মেইন জোৰা হয় যিটো আমি বিয়াত লাগে এইটো বেংগলী ট্ৰেডিশ্যনত আছে যিটো প্ৰায় ইউজ হয় প্ৰায় মানে হয়েই আৰু এইটো মেণ্ডেটৰী লাগিব সকলো জনগোষ্ঠীৰ আছে ন হয় হয় চবৰে পাব হয় চবৰে পাব ইয়াত অকল বেংগালী বুলি কথা নাই ভাড়াটো নিব পাৰে ভাড়াটো পাব আৰু এইবোৰ কিন্তু ওৱান টাইম চেল হয় এইবোৰ এবাৰ যদি আপুনি খুলি ব্যৱহাৰ কৰে দ্বিতীয়বাৰ আৰু ব্যৱহাৰ নহ'ব এইটো ওৱান টাইম ইউজ অনলি আৰু এইবোৰো ওৱান টাইম ইউজ এয়া মুকুটবিলাক আছে এইবোৰো আচলতে ওৱান টাইম ইউজ আছে ওৱান টাইম ইউজ এইবিলাক কিন্তু ভাড়াত নাপায় কিন্তু জুৱেলাৰীবিলাক ভাড়াত পাব শাৰীবিলাক ভাড়াত পাব বা আৰু অন্যান্য সামগ্ৰীসমূহ ভাড়াত পাব আৰু কি কি ভাড়াত পাব মই ডিছপ্লেট নাম্বাৰ দি দিছোঁ এই নাম্বাৰৰ সৈতে যোগাযোগ কৰি আপোনালোকে জানি ল'ব পাৰিব যদি আপুনি ঢেকীয়াজুলিৰ বাসিন্দা বিয়াটো সকলোৰে হয় বা সকলোৱে জীৱনত বিয়া পাতে বা সকলোৰে ঘৰত এবাৰ হ'লেও জীৱনত বিয়াৰ অনুষ্ঠান হয় গতিকে তাৰ বাবেই যাতে আপোনালোকে বিচাৰি হাবাথুৰি খাব নালাগে সেই সময়ছোৱাত সেই অনুষ্ঠানৰ সময়ছোৱাত কোনে কি কৰিব মানে বিভিন্ন ধৰণৰ কাম আহি যায় তেতিয়া কিন্তু এইবোৰ সৰু সুৰা কামবোৰ আচলতে মনলৈ নাহে বা দোকান ক'ত আছে সেয়াও আচলতে মনলৈ নাহে গতিকে কি ক'ব শেষত আমি ভিডিঅ'টো সামৰণি মাৰিম শেষত এটাই ক'ম যদি আপোনালোকৰ পচন্দ হৈছে গোটেই বস্তুবোৰ তেতিয়াহ'লে এবাৰ হ'লেও চাবলৈ আহিব এখন চোলা ঘৰলৈ তাকেই ক'ম আৰু হয়
কন্টেক্ট নাম্বারটো দিয়ে দিছে দাদায়ে, তে আপোনালোকে কন্টেক্ট কৰি খুদিব পাৰে যে কি বস্তু পোৱা যাব, যদি এড্ৰেছটো গম নাপায় তে এড্ৰেছটো আপুনি কন্টেক্ট কৰি খুদিব পাৰে যে এড্ৰেছটো সঠিক এড্ৰেছটো কত হ'ব পাৰে। গতিকে মই এড্ৰেছ ধুনীয়াকৈ দেখাই দিছোঁ আপোনালোকক, শহীদ পাৰ্ক ৰোড ঢেকিয়াজুলি, শহীদ পাৰ্ক ৰোডেদি সোমাই আহিলেই আপোনালোকে য'ত মানে চোলা ঘৰ নামৰ প্ৰথম মহলা আপোনালোকক দেখুৱাইছোঁ, ফাৰ্ষ্ট ফ্ল'ৰ মই যেনেকৈ উঠি আহিছোঁ সেইটোৱে হ'ল এড্ৰেছ। ভিডিঅ'টো সম্পূৰ্ণ চাই আপুনি নিশ্চিত হৈছে যে আপোনাৰ বিয়াৰ অনুষ্ঠানত বা আপোনাৰ ঘৰত যদি বিয়াৰ অনুষ্ঠান হয় তেতিয়াহ'লে ইয়াত সকলো সামগ্ৰী আপুনি পাব, কিছু সামগ্ৰী ভাড়াটো পাব, কিছু ওৱান টাইম ইউজ, সেইবোৰ আপোনালোকে সহজতে কিনিব পাৰিব। গতিকে বিচাৰি হাবাথুৰি খোৱা সামগ্ৰী আচলতে ইয়াত পোৱা যাব। ভিডিঅ' আৰম্ভণিতে কৈছিলোঁ যে সকলোৰে জীৱনত এবাৰ হ'লেও ব্যৱহাৰ হয়, ল'ৰা বা ছোৱালী সকলোৰে জীৱনত এবাৰ হ'লেও এইবোৰ সামগ্ৰী ব্যৱহাৰ হয়, সেই দোকানেই আচলতে আজি মুকলি কৰিছে। গতিকে নিশ্চয় ভিডিঅ'টো শেষলৈকে চাইছে, পুনৰবাৰ আন্তৰিক ধন্যবাদ জনাইছোঁ। মোৰ এই চেনেল যদি আপুনি ইউটিউবত চায় তেনেহ'লে ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকন প্ৰেছ কৰিবলৈ নাপাহৰিব, যাতে মই কৰা উপস্থাপন সকলোতকৈ আগত আপুনি ন'টিফিকেশ্যনৰ জৰিয়তে লাভ কৰে। আৰু যদি ফেচবুকত চাই এই ব্যতিক্ৰমী উপস্থাপন, এই যি চোলা ঘৰ দোকান দেখুৱালোঁ ঢেকিয়াজুলিৰ এই দোকান, এটি শ্বেয়াৰৰ জৰিয়তে আনকো অৱগত কৰাবলৈ নাপাহৰিব, যাতে আপোনাৰ এটি শ্বেয়াৰৰ জৰিয়তে আনেও জানক, তেওঁৰো যদি প্ৰয়োজন হয় তেওঁ যাতে সহজতে এইবোৰ সামগ্ৰী কিনিব পাৰে। আহি থকা দিনত যদি আৰু বিয়াৰ নতুন নতুন সামগ্ৰী আহে চোলা ঘৰত, তেতিয়া আকৌ নতুন সামগ্ৰীৰ সৈতে মই আপোনালোকৰ সন্মুখত উপস্থাপন লৈ আহিম। চাই থাকিব খবৰ ইত্যাদি।